নমস্কাৰ। আধুনিক অসমীয়া কবিতাৰ মহিৰু স্বৰূপ এগৰাকী কবি হৈছে হীৰেণ ভট্টাচাৰ্য। তেখেত অসমীয়া কবিতাৰ ক্ষেত্ৰখনত সুগন্ধি পখিলাৰ কবিৰ লগতে প্ৰেম আৰু ৰদালিৰ কবি হিচাপে জনপ্ৰিয়। বিংশ শতিকাৰ শেষৰ পৰা একবিংশ শতিকাৰ প্ৰথম দশকলৈকে অসমীয়া কবিতাৰ ক্ষেত্ৰখনক নিজৰ সৃষ্টিৰাজিৰে হীৰেণ ভট্টাচাৰ্যই সমৃদ্ধ কৰি ৰাখিছিল। এইজনা বিশিষ্ট কবিৰ জন্ম হৈছিল 1932 চনৰ 28 জুলাইত যোৰহাটত। তেখেতৰ পিতৃ স্বৰ্গীয় তীৰ্থনাথ ভট্টাচাৰ্য আৰু মাতৃ স্বৰ্গীয়া স্নেহলতা ভট্টাচাৰ্য। দেউতাকে চাকৰি সূত্ৰে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিব লগা হোৱাত হীৰেণ ভট্টাচাৰ্যৰ সঘনে স্কুল সলাবলগীয়া হৈছিল। 1945 চনত গুৱাহাটীৰ কটন কলেজিয়েট স্কুলৰ পৰা তেওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত বি বৰুৱা কলেজত নামভৰ্তি কৰিছিল। কবিতাপ্ৰেমীৰ মাজত হিৰুদা হিচাপে জনপ্ৰিয় হীৰেণ ভট্টাচাৰ্যই কম বয়সৰ পৰাই কবিতা সৃষ্টি কৰিছিল। তেখেতৰ প্ৰথম কবিতা পুথিৰ সংকলন হৈছে মোৰ দেশ মোৰ প্ৰেমৰ কবিতা। তেখেতৰ কবিতাৰ প্ৰধান বিষয়বস্তু হৈছে প্ৰকৃতি, প্ৰেম আৰু মানুহ। তেখেতৰ মুঠ 13খন অসমীয়া ভাষাত কবিতা পুথি প্ৰকাশ হোৱাৰ লগতে বঙলা ভাষালৈ 2খন কবিতা পুথি অনুবাদ হৈছে। তেখেতৰ উল্লেখযোগ্য সাহিত্যকৰ্মসমূহ হৈছে তোমাৰ গান, বিভিন্ন দিনৰ কবিতা, সুগন্ধি পখিলা, শইচৰ পথাৰ মানুহ, মোৰ প্ৰিয় বৰ্ণমালা, ভালপোৱাৰ বোকামাটি ইত্যাদি। হীৰেণ ভট্টাচাৰ্যই তেখেতৰ সাহিত্য সাধনাৰ স্বীকৃতিস্বৰূপে বিভিন্ন সন্মানেৰে সন্মানিত হৈছে। তেখেতে সুগন্ধি পখিলা কবিতা পুথিৰ বাবে 1985 চনত অসম সাহিত্য সভাৰ বিষ্ণুৰাভা বঁটা আৰু 1987 চনত ছোভিয়েট দেশ নেহেৰু বঁটাৰে সন্মানিত হয়। 1992 চনত শইচৰ পথাৰ মানুহ কবিতা পুথিখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে। 2000 চনত তেখেতে অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল। 2010 চনত অসম চৰকাৰৰ গণেশ গগৈ বঁটাৰে সন্মানিত হৈছিল। এইজনা সৰল শিশুসুলভ মনৰ কবিয়ে 2012 চনৰ 4 জুলাইত অন্তিম নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত পত্নী আৰু একমাত্ৰ কন্যা সন্তানক তেওঁ এই পৃথিৱীত এৰি থৈ গৈছে। হীৰেণ ভট্টাচাৰ্যৰ সৃষ্টিৰাজি চিৰস্মৰণীয় হৈ থাকিবলৈ আমাৰ উঠি অহা প্ৰজন্ময়ে প্ৰচেষ্টা কৰিব লাগিব। অসমীয়া কাব্য সাহিত্যৰ ক্ষেত্ৰখন জীপাল কৰি থৈ যোৱা হীৰেণ ভট্টাচাৰ্যৰ সৃষ্টিৰাজিৰ সৈতে ভৱিষ্যতৰ প্ৰজন্মকো আমি পৰিচিত কৰি দিব পাৰিব লাগিব। শেষত হীৰুদাৰ কবিতাৰেই ক'ব পাৰি, ইমান অলপতে বিচলিত হ'লে তোমাৰ বাৰু কেনেকৈ চলে, খিলোৱা এন্ধাৰে মোক এই বুলি ক'লে, কবি মই নাছিলোঁ কোনোকালে, ব্যৰ্থতাৰ এন্ধাৰে মোক মাথো সত্যক সহজে ল'বলৈ শিকালে, কবি মই নাছিলোঁ কোনোকালে। ধন্যবাদ।